নৈৰ মাজত ছাত্ৰ ডিঙিলৈকে পানী মূৰত স্কুল বেগ হয় এটা হিহৰণকাৰী দৃশ্য কবলৈ গ'লে পদে পদে মৃত্যু আৰু সেই মৃত্যুৰ সৈতে যুঁজ দি পানী ফালি আগবাঢ়িছে ছাত্ৰসকলে আৰু এই দৃশ্য এইখন অসমৰে ভয়ংকৰ হিহৰণকাৰী এই দৃশ্য চাওঁ কি ধৰণে এজন ছাত্ৰই এই ভৰা নৈৰ বুকু এনেকৈ পাৰ কৰিছে মূৰত স্কুল বেগটো লৈ হাতত কাৰোবাৰ চেণ্ডেলযোৰ আছে কোনোবা হাতত চেণ্ডেলযোৰ লৈ নৈখন ইপাৰ সিপাৰ হৈছে আৰু এয়া সকলোখিনি এয়া স্কুলীয়া ছাত্ৰ ছাত্ৰী আৰু এয়া তেওঁলোকৰ দৈনন্দিন জীৱন য'ত আপুনি মই হয়তো এনেকুৱা পানীত এটা খোজ দিবলৈকে আমাৰ হয়তো বুকু কঁপিব এইসকল ছাত্ৰ ছাত্ৰীয়ে ডিঙিলৈকে পানী থকা স্বত্তেও তেওঁলোকে এই নৈখন পাৰাপাৰ হ'বলগীয়া হৈছে আৰু এই ঘটনাটো জোনাইৰ জোনাই বিধানসভা সমষ্টিৰ এটা অঞ্চল কেমিজেলম আৰু এই কেমিজেলমৰ যি এইসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ এয়া দৈনন্দিন জীৱন তেওঁলোকৰ বাবে যেন প্ৰতি মুহূৰ্তত একোখন যুঁজ বিদ্যালয়লৈ যাবলগীয়া এখন যুঁজ বিদ্যালয়লৈ যাবলৈ এনেকৈ প্ৰতিদিনেই তেওঁলোকে মৰণত শৰণ দি তেওঁলোকে যাত্ৰা কৰে যেন তেওঁলোকে পদে পদে খেলিবলগীয়া হৈছে জীৱন মৃত্যুৰ খেল আৰু এই ঘটনাটো কিয় হৈছে জানেনে এখন দলঙৰ অভাৱ এই দলংখন এই ঠাইখনত নথকাৰ বাবেই আচলতে এই ছাত্ৰ ছাত্ৰীসকলে বাৰিষাৰ কালত এই ধৰণে বিপদসংকুলভাৱে খৰস্ৰোতা নৈখন কেলি নৈখন পাৰ কৰিবলগীয়া হৈছে কেৱল ছাত্ৰ ছাত্ৰী বুলিয়েই নহয় স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি স্থানীয় সকলো আনকি কাৰোবাৰ যদি বেমাৰ আজাৰ হয় তেনে ক্ষেত্ৰতো হয়তো এই ধৰণৰেই তেওঁলোক সন্মুখীন হয় সমস্যাৰ জোনাইৰ সীমান্তৱৰ্তী এই কেমি জেলম অঞ্চল আৰু এইখন হৈছে খৰস্ৰোতা কেমি নৈ আচলতে ইয়াত দলং নাই দলং বা যিখন বিদ্যালয় একমাত্ৰ এই গোটেই অঞ্চলটোৰ যিখন বিদ্যালয় কেমি জেলম মধ্য ইংৰাজী বিদ্যালয় এই বিদ্যালয়খনলৈ যাবলৈ তেওঁলোকে যদি বিকল্প পথটো লয় সেই পথ ল'লে অৰ্থাৎ তেওঁলোকে অৰুণাচল প্ৰদেশৰ পৰা তেওঁলোকে প্ৰায় 10-12 কিলোমিটাৰ হৈ তেওঁলোকে আহিব লাগিব আৰু একেবাৰে যিটো আটাইতকৈ চুটি বাট এই চুটি বাটটো হৈছে নৈৰ মাজেৰে এইসকল লোকে এইসকল এই অঞ্চলটোৰ বাসিন্দাসকলে এখন দলঙৰ বাবে জনপ্ৰতিনিধিক চৰকাৰক বহুবাৰ আবেদন নিবেদন কৰিছে কিন্তু নাই তেওঁলোকৰ যে এই আবেদন কাৰোৱে যেন কাণষাৰ কোনেও যেন কাণষাৰ দিয়া নাই কাৰোৱে যেন কাণত পৰা নাই আৰু বছৰ বছৰ ধৰি তেওঁলোকে এই ধৰণেই জীৱন অব্যাহত ৰাখিছে আৰু এতিয়া স্কুলখনৰ কথালৈ আহিছোঁ এই বিদ্যালয়খনত প্ৰায় এই যি কেমিজেলম অঞ্চলটোৰ পৰা প্ৰায় 50 গৰাকীৰো অধিক ছাত্ৰ ছাত্ৰী এই বিদ্যালয়খনত যায় পঢ়িবলৈ কেনেকৈ পানী ফালি তেওঁলোকে যায় সেয়া আপোনালোকে ইতিমধ্যেই দেখিছে হিহৰণকাৰী নহয় জানো দুৰ্ভাগ্যৰ কথা হ'ল আমাৰ কেমি আৰু আমাৰ স্কুলৰ মাজতে এখন নদী আছে এই নদীটো বৰষুণ দিলে বহুত পানী বাঢ়ি যায় কাৰণে ছাত্ৰ ছাত্ৰীসকলে আমাৰ স্কুল আহিব নোৱাৰে সেইকাৰণে মই এই নদীখনে যে আমাৰ ছাত্ৰ ছাত্ৰীৰ অধ্যয়নত বহুত হেম্পাৰ কৰিছে সেইকাৰণে মই চৰকাৰক এইটোৱে অনুৰোধ কৰিব বিচাৰোঁ যে অতি সোনকালে ইয়াৰ বিহিত ব্যৱস্থা ল'ব লাগে অঞ্চলটোৰ 100 এবৰি সমস্যা আৰু তাৰ মাজতে বাৰিষা বহু ছাত্ৰ ছাত্ৰী আচলতে স্কুললৈ যাবলৈ বাদ দিছে কাৰণটো হৈছে এই নৈখন তেওঁলোকে স্কুললৈ যাবলৈ হ'লে সময় পাবলৈ হ'লে তেওঁলোকে এই ধৰণে নৈৰ বুকু ভেদি তেওঁলোকে যাব লাগিব ডিঙিলৈকে হয়তো পানী ফালি তেওঁলোকে যাব লাগিব এতিয়া এই দৃশ্য আমি দেখুৱালোঁ এই দৃশ্যই আপোনাক মুখ যেনেকৈ ভবাই তুলিছে আচলতে এইসকল লোকৰ তেওঁলোকৰ যি আবেদন তেওঁলোকে যি আহ্বান কৰি আহিছে যি তেওঁলোকে এখন দলং দিবলৈ অনুৰোধ কৰি আহিছে জনপ্ৰতিনিধিয়ে সংশ্লিষ্ট কৰ্তৃপক্ষই তেওঁলোকৰ অনুৰোধ ৰক্ষা কৰিবনে এই ছাত্ৰ ছাত্ৰীসকলে এই জীৱন মৃত্যুৰ খেল খেলিবলৈ এই গোটেই প্ৰক্ৰিয়াটো অন্ত পৰিবনে ছাত্ৰ ছাত্ৰীসকলৰ বাবে কেতিয়া সেইটোহে ডাঙৰ প্ৰশ্ন